আই পি এছ শিলাদিত্য চেতিয়াৰ অকাল মৃত্যুৱে জোকাৰি কৈছে ৰাজ্য আত্মহননক লৈ বিতৰ্ক আৰু সমালোচনা যিয়েই নহওক এই মৃত্যুৰে পত্নীৰ প্ৰতি পবিত্ৰ প্ৰেমৰ নিদৰ্শন ৰাখি গ'ল আই পি এছ শিলাদিত্যই। জীৱনকালতো একেলগে মৰণকালতো একেলগে থকাৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰিলে নিজৰ জীৱন ত্যাগ কৰি শিলাদিত্য আগমনীয়ে জীৱনৰ দৰে মৰণকো যেন মহিয়ান কৰি থৈ গ'ল। কবি ৰবাৰ্ট ফ্ৰষ্টে কোৱাৰ লেখীয়াকৈ একেলগে ওলাল শেষ যাত্ৰাত দ্য লাষ্ট ৰাইড টুগেডাৰ। শুকুৰবাৰে সম্পন্ন হ'ব শিলাদিত্য আগমনীৰ শেষকৃত্য, একেলগে জ্বলি উঠিব দুখন চিতা। শিলাদিত্যৰ জ্যেষ্ঠ ভগ্নী আহি পোৱাৰ পিছতহে হ'ব অন্ত্যেষ্টিক্ৰিয়া। কৰ্মসূত্ৰে বিদেশত থকা ভগ্নীৰ উপস্থিতিত শেষকৃত্য সম্পন্ন হ'ব প্ৰয়াত আৰক্ষী বিষয়া শিলাদিত্য চেতিয়া আৰু পত্নী আগমনী বৰবৰুৱাৰ। কৰ্কট ৰোগত আক্ৰান্ত হৈ পত্নীৰ বিয়োগ হোৱাৰ 10 মিনিটমানৰ পাছতে আই চি ইউৰ কেবিনতে ছাৰ্ভিচ ৰিভলভাৰেৰে মূৰত গুলিয়াই আত্মহত্যা কৰিছিল আই পি এছ বিষয়া শিলাদিত্য চেতিয়াই। নিশাই শিলাদিত্য চেতিয়াৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰি পুনৰ নেমকেয়াৰ হাস্পতাললৈ অনা হয়। বুধবাৰে পুৱা আৰক্ষী বিষয়াগৰাকীৰ শেষকৃত্যৰ বাবে সকলো প্ৰস্তুতি কৰিছিল যদিও বিদেশত থকা ভগ্নী আহি নোপোৱাৰ বাবে শুকুৰবাৰলৈ স্থগিত ৰাখিবলগীয়া হয় শেষকৃত্য। তেতিয়ালৈ নেমকেয়াৰতে ৰখা হ'ব দুয়োৰে শৱদেহ। যিজন ডাঙৰ ভনীয়েক আছিলে ইণ্ডিয়াৰ বাহিৰত আছে, গতিকে আহি পাওঁতে প্ৰায় শুক্ৰবাৰমান হ'ব, গতিকে শুক্ৰবাৰলৈকে আমাৰ ইয়াত মৰ্গত ৰাখিব আৰু তেওঁ অহাৰ পিছতে অহা শুক্ৰবাৰে আহে। তেওঁলোকৰ ঘৰৰ মানুহ গোটেইখিনি লগ হোৱাৰ পিছত দুয়োটাই একেলগে থাকিব। এগৰাকী দক্ষ বিষয়াক হেৰুৱাই শোকস্তব্ধ অসম আৰক্ষী। ৰাজ্য চৰকাৰৰ গৃহ সচিব পদত কৰ্মৰত এইগৰাকী দক্ষ বিষয়াৰ আকস্মিক মৃত্যুত হতবাক হৈছিল সকলো। লগে লগে হাস্পতালত উপস্থিত হৈছিল অসম আৰক্ষীৰ সকলো শীৰ্ষ বিষয়া। শিলাদিত্য চেতিয়াৰ দৰে এগৰাকী বিষয়াক অসমে অকালতে হেৰুৱালে বুলি দুখ প্ৰকাশ কৰিছে প্ৰাক্তন ডিজিপি ভাস্কৰ জ্যোতি মহন্তই। মাক ঢুকালে, আগমনী মাক ঢুকালে, বাপেক ঢুকালে কিছুদিনৰ আগতে। বাপেকো আমাৰ পুলিচৰ বিভাগৰে এজন সপ্ৰতিভ বিষয়া আছিলে আৰু ইয়াৰ জীৱন বিক্ষণটো আমাৰ এই ফিলচফিক আছিলে মানটো। এইটো একাকিত্ব নহয়, এইটো তাইৰ লগত থকা দুৰ্বাৰ বাসনা এটা, পিছৰে দুয়োটাকে একেলগে ৰাখোঁ। 2016 চনৰ পৰা বৰপেটাত শিলাদিত্য চেতিয়াক আৰক্ষী অধীক্ষক হিচাপে লগ পোৱা প্ৰাক্তন উপায়ুক্ত থানেশ্বৰ মালাকাৰে ক'লে অতি সাহসেৰে যুঁজ দিয়া এজন বিষয়া আছিল তেওঁ। দুইগৰাকীয়ে বৰপেটাত কাম কৰিছিলোঁ আৰু বৰ কঠিন সময়ত, যিটো এন আৰ চিৰ যিটো সময় আছিলে, সেই গোটেই এন আৰ চিৰ সময়টো এটা ক্ৰিটিকেল চিটুৱেশ্যনত আমি একেলগে কাম কৰিছিলোঁ আৰু তেখেত বহুত পজিটিভ আছিলে আৰু সহজে লগ পোৱা এজন বিষয়া, সৰ্বসাধাৰণ ৰাইজে তেওঁ সহজে লগ পাব পাৰিছিল আৰু এজন সৎ বিষয়া। দুৰাৰোগ্য ৰোগত পত্নী আগমনীৰ কৰুণ মৃত্যু আৰু শিলাদিত্যৰ আত্মত্যাগে ব্যথিত কৰিছে সকলোকে, কিন্তু এই মৃত্যুৱে যেন জীৱন্ত কৰি থৈ গ'ল পাৰ্থিৱ পৃথিৱীৰ মৃত্যুমুখী প্ৰেমৰ সোঁত। বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।